হ্যালো ফ্রেন্ডস, কি খবর আপনালোকৰ? আশা কৰো সকলো ভালে আছে, ময়ো ভালে দিয়ক। মোৰ আন এটা ভিডিঅ'লৈ আপোনাৰ সকলোকে পুনৰ স্বাগতম। আজি আপোনালোকে মোৰ থাম্বনেইল দেখি গমেই পাইছে মই কিহৰ ভিডিঅ' লৈ আহিছোঁ। আজি মই ড্ৰেছিং টেবুলখন তৈয় কৰিব ওলাইছোঁ। মই অতি কম বস্তুৰে আৰু মোৰ একদম সৰু ড্ৰেছিং টেবুলখন কেনেকৈ অৰ্গেনাইজ কৰিছোঁ তাকে আপোনালোকক এবাৰ দেখুৱাওঁ। কাৰণ ড্ৰেছিং টেবুলখন ডেইলি ইউজ কৰিব লাগে, হয়নে নহয়? গতিকে বস্তুবোৰ খুব মেছি হৈ যায়, গতিকে আমি ডেইলি যে কেনেকৈ চাফা কৰি ৰাখিব পাৰি বা অৰ্গেনাইজ কৰিব পাৰি ড্ৰেছিং টেবুল তাকে মই আজি এই ভিডিওটো দেখুৱাব ওলাইছোঁ। তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। হাই, এইটো হ'ল মই আৰু এইখন হ'ল মোৰ ড্ৰেছিং টেবুল। দেখিবলৈ এনেকুৱা, আৰু এইখন হ'ল টুল। আচলতে মোৰ বিয়াতে দিয়া এইখন ড্ৰেছিং টেবুল, তো এইকাৰণে কিছুমান বস্তু টুলখনত অকণমান ভাঙিছে, তথাপিও ঠিক কৰি ল'ম কেতিয়াবা। আৰু মই আপোনালোকক কৈছোঁৱে যে মোৰ বিয়া বহুত বছৰে হ'ল, তো এইখন মই নিজেই ডিজাইন দিছিলোঁ তেতিয়া বিয়াৰ সময়ত। আৰু এটা কথা লক্ষ্য কৰিছে, ড্ৰেছিংখন এতিয়াও ধুনীয়াই আছে, একো বেয়া হোৱা নাই, অকল টুলখন অকণমান বেয়া হৈছে। প্ৰথমতে আপোনাক দেখুৱাওঁ, মই ইয়াতে সন্মুখতে গোটেইখিনি বস্তু ৰাখিছোঁ, যিখিনি মই ডেইলি ইউজ কৰোঁ সেইখিনি বস্তু। আৰু মই মেকআপৰ ব্ৰাছবোৰ এনেকৈ ৰাখিছোঁ, এইটো এটা লাইট হয় আৰু লাইটত এনেকুৱা ছিষ্টেম আছে দিয়া বস্তুখিনি থ'ব পাৰি, আৰু সেইকাৰণে মই ইয়াতে ব্ৰাছবোৰ ৰাখিছোঁ। আৰু ইয়াতে হ'ল এইটো এল ই ডি লাইট, আৰু এইটো এনেকৈ তিনিবাৰ দিলে মানে কি কম বেছি কৰিব পাৰি লাইটটো। আৰু ইয়াতে আছে যিবোৰ ডেইলি ইউজ কৰা স্কাব আছে, ফেচ ৱাছ, আৰু এইটো ক্লিনজিং হয়। তাৰপিছত ইয়াতে আছে এইটো, এইটো টোনাৰ হয় লেকমিৰ। তাৰপিছত ইয়াতে ল'ৰিয়েলৰ যিটো ছিৰাম আছে, হেয়াৰ ছিৰাম, এইবোৰ ল'ৰিয়েলৰ যিবোৰ ছিৰাম ইয়াতে ৰাখিছোঁ। তাৰপিছত আৰু এইবোৰ হ'ল স্পা, হেয়াৰ স্পা এইবোৰ, আৰু ইয়াতে নাইট ক্ৰীম, ডে ক্ৰীম এইবোৰ, আৰু এইবোৰ হ'ল লেকমিৰ ছানস্ক্ৰীম, এইটো মই ডেইলি ইউজ কৰোঁ, গ্লিচাৰিন ইয়াতে ৰাখি দিছোঁ। কাৰণ এইখিনি তেতিয়াহ'লে সুবিধা হয় মোৰ পটককৈ বস্তুখিনি ওলাই খানি বুলি পৰি, কাৰণ তলত থ'লে, ড্ৰায়াৰবোৰত থ'লে কি হয় পটককৈ বিচাৰি নাপায় আৰু গোটেই মিচি হৈ যায়, সেইকাৰণে মানে কি এনেকৈ সন্মুখতে ৰাখিছোঁ। আৰু এইটো হ'ল মই বায়'টিকা কি হোৱাইটিং ব্ৰাইটনিং ক্ৰীম হয়, আৰু এনেকৈয়ে চব ৰাখি দিছোঁ। এতিয়া তলৰ ফালে যাওঁ, তলৰ ড্ৰায়াৰটোত আছে ইয়াৰ, ইয়াতে ৰাখি দিছোঁ মই। ইয়াতে আছে মোৰ যিবোৰ লিপষ্টিক আছে, এইবোৰ লিপষ্টিক লেকমিৰ, নেদেখুৱা বাৰু, কেতিয়াবা দেখুৱাম আপোনালোকৰ লিপষ্টিকৰ কালেকশ্যন। আৰু ইয়াতে আছে ব্লাছাৰ, তাৰপিছত এইটো ফেচ পাউডাৰ হয়, আৰু এইটো হ'ল মোৰ হাইলাইটাৰ মেকআপ ৰিভলিউশ্যনৰ। তাৰপিছত এইবোৰ হয় আইচেডো পেলেট, আৰু তলতো আছে এইটো আইচেডো পেলেট হয়, এক মিনিট, এইটো হ'ল আইচেডো পেলেট হয় মোৰ। তাৰপিছত ইয়াতে আছে এইবোৰ ব্লিচ, ব্লিচবোৰ ইয়াতে ৰাখিছোঁ, এইটো আইলেচেছ আছে এইবোৰ, আৰু এইটো হ'ল আইচেডো। তো গোটেইখিনি ইয়াতে ৰাখি দিছোঁ। এছাইডে ৰাখিলে কি হয় কি বস্তুখিনি সোনকালে পোৱা যায়, আৰু সেইকাৰণে এছাইড কৰি ৰাখিছোঁ, ধুনীয়াকৈ পায় বস্তুখিনি ডেইলি, এইখিনি ডেইলি ইউজ নহয় মানে কেতিয়াবা ক'ৰবাত গ'লে মেকআপ কৰিবৰ কাৰণে যিখিনি দৰকাৰ হয়, আৰু লিপষ্টিকখিনিতো জানি সদায়তো ক'ত ব্যৱহাৰ হয়, ক'ৰবাত গ'লেহে হয়। তো এইখিনি এনেকৈ ৰাখিছোঁ এইটো ছাইডত, আৰু তাৰপিছত এইটো নেক্সট ড্ৰয়াৰত আছে। মোৰ ইমান এটা বস্তু নাই, যিখিনি আছে এইখিনিকে আৰু ভালকৈ ৰাখিছোঁ। আৰু ইয়াতে আছে মোৰ যিবোৰ ইয়াৰিং, ইয়াৰিংছবোৰ এনেকৈ ৰাখিছোঁ কাৰণ তেতিয়াহ'লে কি হয় বিচাৰি পায় সোনকালে। আৰু এইবোৰ হ'ল মোৰ ঘড়ীকেইটা ৰাখিছোঁ, আৰু এইকেইটাতো চবেই জানেই কি কাৰণে দৰকাৰ হয়। তো আৰু ইয়াতে ৰাখিছোঁ মই আইলেচেছ কাৰ্লছবোৰ। তাৰপিছত ইয়াতে আছে মোৰ ইয়াৰ কনচিলাৰ হয়, মেবিলিনৰ কনচিলাৰ, ইয়াৰ কণ্ট্ৰোল, পিছত কাজল, গোটেইখিনি ইয়াতে ৰাখিছোঁ। এইবোৰ মাস্কাৰা হয়,
সব আছে আৰু ইয়াৰ পিছত নেক্সটত আছে ইয়াতে মোৰ খৰফালে আছে এইবোৰ ফাউণ্ডেশ্যন তাৰপিছতে ইয়াৰ এইবোৰ হ'ল আইলাইনাৰ মেকআপ ৰিমুভাৰ নেইল মেকআপ চৰি নেইল ৰিমুভাৰ তাৰপিছত নেইল পলিচ আৰু ইয়াতে বাছ এইখিনি ইয়াতে ৰাখিছোঁ তেতিয়ালৈ সোনকালে পায় সেইকাৰণে বেছি বস্তু ৰখা নাই কাৰণ বেছি ৰাখিলে এনেকুৱা হ'ব বস্তুখিনি বিচাৰি নাপাব আৰু আকৌ সেই লেতেৰা পেতেৰাই হৈ যাব সেইকাৰণে অলপ অলপকৈ বস্তুখিনি ৰাখিছোঁ আৰু তাৰপিছত নেক্সট তাৰপিছত এইটো দৰে আছে এইবোৰ হ'ল মোৰ যিবোৰ ছানগ্লাছ এইবোৰ ইয়াতে এনেকৈ ৰাখিছোঁ আৰু ইয়াতে আছে হেয়াৰ বেণ্ড এইবোৰ ক্লাছাৰ হেয়াৰ কম এইবোৰ ইয়াতে ৰাখিছোঁ আৰু এইবোৰতো জানি খাৰুবোৰ এনেকৈ ৰাখিছোঁ এইটোত তাৰপিছত নেক্সট ইয়াতে আছে এইবোৰ হ'ল মোৰ ফেচিয়েল কিট আৰু ডেইলিটো ইউজ নহয় কেতিয়াবা কেতিয়াবাহে হয় সেইকাৰণে এই চাইডে থৈ দিছোঁ ফেচিয়েল কিটবোৰ আচলতে গোটেইখিনি একেলগে কিনি লৈ আহোঁ কাৰণ নহ'লে কি হয় সৰু সৰু আনিব গ'লে বহুত আকৌ যাব লাগে এটা ফেচিয়েল কিট মোৰ তিনিবাৰমান ইউজ হয় এইটো গোল্ড ফেচিয়েল মই লোটাছৰে বেছি লগাওঁ লোটাছ আৰু ভি এল চি চি এই দুটাই লগাওঁ তো সেইকাৰণে এইবোৰ ৰাখি দিছোঁ এটা শেষ হ'লে তেতিয়া আকৌ আৰু বজাৰত যাব নোৱাৰি কাৰণ আপোনালোকে জানে মই ডেইলি বজাৰ যাব নোৱাৰোঁ কাৰণ মোক আৰু বজাৰ কৰি দিয়া মানুহো নাই কোনো মই অকলে সকলো কৰিব লাগে কাৰণে একেবাৰে বেছিকৈ লৈ আহোঁ আৰু ইয়াতে থৈছোঁ এইটো ৱাক্সিং কিট আৰু ইয়াতে আছে মোৰ এয়া হেয়াৰ ষ্ট্ৰেইটনাৰ ইফালে আছে হেয়াৰ কালাৰ আৰু ইয়াতে আছে হেয়াৰ ড্ৰায়াৰ আৰু হেয়াৰ যেতিয়া কালাৰ চালাৰ কৰিব লাগে সেইকাৰণে মই এক্সট্ৰা এনেকৈ আনি থৈ দিছোঁ আৰু এইবোৰ আছে যিবোৰ ফেচিয়েলৰ মোৰ এক্সট্ৰা ৰৈ যায় সেইবোৰ এনেকৈ ৰাখি দিছোঁ কেতিয়াবা মানে কি মই এক্সট্ৰাকৈ বেলেগকৈ ইউজ কৰিব লগা হ'লে এনেকৈ ইউজ কৰোঁ এই ভি এল চি চি স্ক্ৰাব এইবোৰ আৰু এনেকৈ সৰু সৰু কিছুমান ৰৈ যায় এইবোৰ ফেচিয়েল কিটবোৰ এইবোৰ ইয়াতে ৰাখিছোঁ যাতে কেতিয়াবা ইউজ কৰিব লগা হয় তেতিয়া সোনকালে পাই যাওঁ ৰাখিলে মই গোটেই এক্সট্ৰা বস্তু কিছুমান ৰখা নাই কাৰণ এক্সট্ৰা বস্তু ৰাখিলে কি হয় হেভি জেভি হ'ব সেইকাৰণে যিবোৰ অদৰকাৰী বস্তু আছে পাৰলৈ মই নলওঁৱে যিবোৰ বহুত মানে দৰকাৰী সেইবোৰ বস্তুহে ইয়াতে লৈ আৰু এনেকৈ ৰাখিছোঁ সুবিধা কৰি আৰু মোৰ যিবোৰ পাৰফিউম আছে কিবা আছে সেইবোৰ মই বেলেগ জেগাত ৰাখোঁ সেইটো ঠাই বেলেগ হয় কাৰণ সেইবোৰ ইয়াতে ৰাখিলে আকৌ সেই খেলিমেলি হৈ যাব সেইকাৰণে আৰু এইটো হ'ল পেডিকিউৰ মেনিকিউৰ কৰা নেইলৰ কিটছবোৰ তো ইয়াতে এইখিনি ইয়াতে ৰাখিছোঁ গোটেইখিনি বস্তু তো ফ্ৰেণ্ডছ কেনে পালে মোৰ ভিডিঅ'টো জনাব আৰু ভাল পালে লাইক এটা কৰি দিব কমেণ্ট এটা কৰিব আৰু কোনোবাই যদি মোৰ ভিডিঅ'বোৰ নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আকৌ আহিম পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈ বাই বাই